ঢেকিয়া হাত যতনাই রাখ ভূত জলকিয়া ধনিয়ার পাত খাব বহিলে রাম মা সাপোর্টেড বাই ভোগালী জলপান কিন্তু অলপ মানে একদম আৰু তেওঁ স্কুলত থাকে ইমান ইনডিসিপ্লিন ক'লে মানে কয় কি বোলে তাত সাত বছৰ এনেকুৱা ডিচিপ্লিনৰ মাজত থাকিলোঁ এতিয়া আৰু ঘৰত ডিচিপ্লিন নহয় মানে ডিচিপ্লিন মানে কি ময়ো তেনেকুৱা নহয় কিন্তু মানে ঠাইৰ বস্তুটো ঠাইত থাকিলে ধৰা নেদেখাকৈ বা নোচোৱাকৈ কৈ দিব পাৰি যে অমুকত আছে লৈ লোৱাচোন তেনেকৈ হ'লে ভাল হয় আমি আমি বস্তু কিছুমান আগতে আমি হোষ্টেলত যেতিয়া আঁঠুৱা থাকে হয়নে আঁঠুৱাটো আমি কোনো বস্তুৱে নোখোলো যি বস্তু আনো মানে কলম হওক কাগজ হওক পইচা ইফালে দলিয়াই দিওঁ ইফালে আঁঠুৱাটো লাহে লাহে ওলমিলি গৈ থাকে কিবা যদি বস্তু লাগে উঠোতে এইফালে গুৰটো মাৰি দিলে গুৰটো মাৰি পৰিলে গতিকে আমি তথাপি যিমান যি বস্তু আমি ইনডিচিপ্লিন থ'ব পাৰো কিন্তু এন্ধা মুন্ধা গ'লে মোৰ বস্তু মই বিচাৰি পাওঁ সেইটো তোমাৰ হোষ্টেলৰ আঁঠুৱাখন ঠাই আঁঠুৱা নাই এতিয়াও আৰম্ভ হ'ব এতিয়া কথা থাকিব নোৱাৰো ন আঁঠুৱা টানি থাকিব পাৰিম নেকি মোকে ক'ব এজনী চাগে শুই থাকে সেইকাৰণে একো কাম বন নাই এতিয়া শুনা এতিয়া কথাটো কৈছো এওঁ চাব হেতাটো এনেকুৱা থয় অ'কে ৰান্ধিব এনেকুৱা থয় মই এনেকা থলো যেনিবা কি মানে আপোনালোকৰ খুটখাটটো এইখিনিতে ভাল লাগে এইটো বলে কি লেটৰা কি লেটা কয় এটা মানে আজি কালি বহুত গা দে বড় হদাই গা দে মনটো সাফা হে মনটো সাফা হলে কি না মনটো সাফা ইয়াতো কোৱা না আজি পিছে গা ধুই মোৰ বুজুৱালত আহিছে না মানে গা হদাই ধুই আহিছে না হদাই গা গা ধুই কিন্তু মানে মানে ওয়ে অফ ক্লিনিং মোৰ অলপমান অকন বেছি নেকি ক'ব নোৱাৰো আৰু মাক দেখি দেখিয়ে হ'ল আমাৰ আইতা হেনো খুব চাফা আছিল মাৰ তেওঁৰ পৰা আইতা মায়ে শিকিলে মাৰ পৰা আমাৰ মানে মা এতিয়া যদিও তোমাৰ এই ফ্লু চুৰ বাৰ্ড ফ্লু হয় কিবা কিবা এইবিলাক উলিয়াইছে আমাৰ মায়ে কিন্তু আগৰ পৰা কণীটো চুলে চাবোনেৰে হাত ধুব দিয়ে আমি সৰু পৰা সেইটো কাম কৰি আহিছোঁ খুব জোকায় মানে মাছৰ লগত পাণ যদি তুমি বজাৰ কৰোঁতে একেলগে আনা খুব বেয়া পায় পাণটো মানে বেলেগকে আনিব লাগে তেওঁ কেতিয়াবা আৰু যদি আনে তেতিয়া মাক কয় হেৰি নহয় এই মাছখিনি চাৰ্ফেৰে ধুই দিম নেকি তেনেকে তেনেকে জোকায় মা বিয়া চিক চাক মানে ডিচিপ্লিন নহয় কিন্তু মানুহজনী চিক চিক চাক মানে তোমাৰ মই ক'লো নহয় চবেই চাফা কিন্তু সেই ৱে অফ ক্লিনিংটো অলপমান বেলেগ মানে এইটো কৰিলে এইটো বহুত পিছলে ভাবি দিয়ে ভাবি ভাবি এনেকে এনেকে কৰি থাকে কামটো আমাৰ তৰকাৰী হ'ল দেই আবো হৈছে যেন লাগিছে ন হৈছে মোক খালি গাছ ধুনীয়াকে উতল আহিছে ৰাজীৱ দা হৈছে না হৈ গ'ল মোক গাছ টেঙাটো দিম গাছ টেঙাটো দিম কৈছো না পিঠি আটাই গলে সহজ ৰেচিপি আৰু সোনকালে দিতে আচ্ছা ৰাজীৱ দা আমি এটা কথা শুনিছিলোঁ দেই আপোনাৰ কিবা লেবেলৰ লগত কিবা এটা কথা আছে আপোনাৰ মনত আছেনে এসময়ত আপোনালোকে ষ্টেজ শ্ব' যেতিয়া কৰিবলৈ যায় অভিনয় কৰিব যায় তেতিয়া বাৰু আপোনাৰ এই লেবেলৰ লগত কিবা এটা অভিজ্ঞতা হৈছিলে নেকি আমাৰ লগৰজন নিৰুজ বুলি এজন ল'ৰা আছিলে লগৰ বন্ধুৱে নেকি নকৰে ল'ৰা সি আৰু একদম ভলিউমটো কমাই দিয়া গাছ টেঙাখিনি দি দিলো ন মিনাকে এনেকৈ অকণমান থুকথুকীয়া হ'লে খাবলৈ ভাল হয় আৰু একদম কলা লং পেণ্ট তাৰপিছত অফ হোৱাইট চাৰ্ট তাৰপিছত টাই টাই এটা কৰিলোঁ লাফিং এক্সপ্ৰেছ বুলি ষ্টাম্প মাৰা আছিলে পুৰা সেইটো লেভেল গৈছোঁ তাতে প্ৰগ্ৰাম কৰিবৰ কাৰণে তাৰপিছতে মোৰ লগৰ এজন ডক্টৰ এজন তাতে ঠিক কৰিছে আমাৰ প্ৰগ্ৰাম চাইছেহি মেডিকেলত বা ক'ৰবাৰ ক'ৰবাত খুব ভাল পালে সেইকাৰণে প্ৰগ্ৰামটো ৰাখি দিলে আৰু আৰু বহুত টকা সেই সময়ত চাগে সেইটো প্ৰায় কিবা আছে মানে ডেৰ হাজাৰে দুই হাজাৰ টকা ৰাখিছে প্ৰগ্ৰাম বহুত টকা সেইটো এইটো 92 মানৰ কথা কৈছোঁ এইটো তাৰপিছত আৰু আমি গ'লোঁ প্ৰগ্ৰাম ক'ব যাওঁতে একেবাৰে সেই লগৰ যি সকল চব চাইড চাইড চবে চাইছে এই আহিছে ৰাফিং এক্সপ্ৰেছ আহিছে গ'ল সময়ত প্ৰগ্ৰাম দিলে প্ৰায় লেভেলৰ মই মাজত বেছিকৈ বুকুত মাজত ইফালে মনমত আৰু ইফালে বিজিত তিনিটা বকি আছোঁ বকি আছোঁ তাৰ মানুহবিলাক বেং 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 কথা হাঁহ নাই কি মানে কি হৈছে বোলে বস্তুটো সেইটো চাই দিয়া কি হৈছে মাটিৰ ধাপ দেই ষ্টেজ মাটি ধাপ মাটিৰ ধাপ হয় সেইফালে এজনে কৈছে কমিটি এজন গামোচাত পাৰে কিবা লগা মনমত মনমত একো একদিনা আছে থিয় দি আছে মনমত এনেকৈ চালে বা এনেকুৱা সেইটো দিছে সি নাজানিছোঁ লগে লগে কোনো পোৱা নাই তেনেকুৱা লাহেকৈ মোৰ ওচৰত ৰাজীৱ কিন্তু আমাৰ ছিগনেল দিছে দেখোন লগে লগে কাণ মোৰ গৰম হ'লে নহয় কি কৈছোঁ কৈ মই হেকটো কৰিব লাগিব এতিয়া তাৰপিছত হেক মাজতে এইটো আহিব নহয় হেক কৰিব কৈ আছোঁ কৈছোঁ ইফালে আৰু বাঢ়ি আহি আছে লাহে লাহে মনত যে কয় মনত আকৌ মোৰ ওচৰত আহে পাৰ হৈ যায় বিজিত কৈ কি কৰোঁ এতিয়া এই নম্বৰ দিছে কি কৰোঁ আকৌ কৈ থকা মানে এইটো বাঢ়ি আহি আছে লাহে লাহে ক'ব আমি কৈ আছোঁ লাহে লাহে এটা লাষ্টৰ ফিনিচিং আৰু একেবাৰে ধাপত ভৰিটো দি লৈছে এনেকুৱা মনত মানে মনে এনেকুৱা চালে এনেকুৱা
না মই গতে বা কিবা কি কই হেক কইলো হেক কৰি গলে পয়সা দে ইহতে কি কইলে লগে তাই চাই খলি পকেটর হুয়া একেরে মানে হেন্দুনসা হিল তো হে ফেসা তো নিছনা গতে বা মানে ফাকে ফাকে কিবা গই একদম গই যেতো টিম লিডার হি আগতে বাইক হে তিতা হি বাইক স্টার্ট কৰিব হি আছে হি পলা বইতা যাব হন গলে বাকি বছৰ বই আছে সব স্কুটা মটৰসাইকেলে মই টিম লিডার পয়সা লব যাবই লাগিব লগ যেতো ডক্টর রিদীপ শইকীয়া হি লাহেকৈ হেমনা হি ৰঙা পৰি আছে হি রাজীব দা কি হলো লগাম ইমান ভাল হয় আজি রাইজে কি হলো কোন আহিলে দেখো মই যে কয় নেকি হব উপায় তো নাই কি করবি তা একদম আগত গতি উপায় বয়স মানুষ গোটে একদম গামছা চামুচা লো বহি আছে মই তো আগত যে ইন্টারভিউ দিব যাম অকলে আগত বহি আছো আর সব সব ইয়ে ইয়ে লাগিল গানা কি এইবিলাক কে কে কো কো তা সব মুখ বহাই লৈছে রাখছে তাহে কৈছে কমেডি এনেকুৱা নহয় কমেডি কৰিব গেলে এটা লেভেল লাগে গতিকে এনেকুৱা নহয় কয় এটা কৈছে এই পইচা কাটি দি পইচা কাটি দিবা বছর বছর জি কাট না কাট একটু শুনা না ভিডিও যদি দে নিজে নাম যাওয়ার মতো দে আর ইন্টারভিউ শুনব মন নাই এটা বহুত লেখা লেখা আছে যি শিকিব মন আছে ভাই মামার শিকবা আমুক করবা তামুক করবা কমেডি এনেকুৱা নহয় আমুক তামুক বহুত আর ধারা ধারা চলি গেছে রেপিড ফায়ার তাৰ এটা কৈছে না পইচা কাটব কাটা পইচা তো ডাঙৰ কথা নহয় নিধি শিক্ষা পাব লাগে ইয়াতে এনেকুৱা মানুহ সমনষ্ট কৰে অমুক নষ্ট কৰে হেন তেন তেন তাৰপাছত যেতিয়া কিবা কিবি দিলে পইচা কাটা নাই দিলে তাৰ লৈ যেতিয়া ওলাই গৈছো মই সবে মানুহ মাজে মাজে যাব লাগেতো সব পেটে কৰকৰাই আছে আমি খাবলৈ এতিয়া ভাতৰ টেবুললৈ যাওঁ তাৰ আগতে এটা বিৰতি লৈ লওঁ গতিকে দৰ্শকসকল এইখিনিতে আমি ল'ব লাগিব এটি চমু বিৰতি বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ আমি সোৱাদ ল'বলৈ দৰ্শকসকল পাভ জুৰালৈ পুনৰবাৰ আপোনালোকক বিৰতিৰ পাছত স্বাগতম জনাইছো আৰু ইতিমধ্যে আপোনালোকে গম পাইছে আজি আমাৰ মাজত কোন আহিছে হয় ৰাজীৱ দা আৰু বৌ গতিকে ৰাজীৱ দা বৌ আমিতো ভাতৰ টেবুলত বহিলোৱে এতিয়া আমি ইয়াৰ সোৱাদ লৈ পেলাই দৰ্শকক জনাওঁ কেনে হৈছে আমি জনাই দিম সোৱাদটো আমি ল'ম আৰু আমি দৰ্শকক জনাম কেনেকুৱা হৈছে এইটো তোমাৰ এক্সপ্ৰেছনৰ ওপৰত ডিপেণ্ড কৰিব গতিকে নিমখ বেছি হ'লে দিব লাগে কম হ'লে দিব ওকে ৰ'বা ৰ'বা মই হাতেৰে তুমি কাৰ্বিহে খানা খাইছা বোলে তোমাক অলপ কাৰ্বি বনাই দিওঁ আমি প্ৰথমে বৌয়ে বনোৱা তিলৰ গাহৰি দি খাওঁ দেই তুমি আগতে খোৱা ভাল হৈছে নে জ্বলা হৈছে নে জ্বলাটো মানে ডিপেণ্ড আৰু মইতো জ্বলা খাওঁ খোৱা ন জ্বলা খাওঁ কিন্তু মই ঠিকেই পাইছোঁ অলপ জ্বলা
চাওঁচোন ময়ো খাই কেনেকুৱা হৈছে খাওক নিজতো ভাল পাব নহয় ঘৰত বহু আৰু ইয়াত বনোৱে ন আপোনালোক থাকোতে মোৰ কিহৰ চিন্তা ৰাজীৱ দাই বনোৱাটো খাওঁ দেই এবাৰ মাছৰ গৈ মোৰটো তামাম নুখাকতে বা ক্রো কি বনাইছে বঢ়িয়া বা ৰাজীৱ দা কি বনাইছে ডায়লগ দি দিলা কি বনাইছে বঢ়িয়া বঢ়িয়া মোৰ ভাল লাগিব লাগিব ন ন মোৰ ভাল লগতে বনাইছে খাওকচোন আপুনি এবাৰ খাই চাওক বঢ়িয়াই মইটো বিৰাট ভাল পাইছোঁ দেই কিমান বনাই ঘৰত খুৱাও ন ৰাজীৱদা শিকা হ'ল আৰু তেতিয়া দায়িত্ব হ'ল আজিকালি মই তিলৰ মাছ নবনাওঁ মোক বনাওঁ আগতে মই নুধো মানে নাখাওঁ এতিয়া খোৱাও হ'লো ধোৱাও হ'লো বনোৱাও হ'ল এতিয়া লংকা দিছে ৰাৱণ হ'বই লাগিব লগৰ কোনোবাই কোনোবাই খাম বুলি ক'লে মোকে আৰু বনাব দিয়ে আৰু আচ্ছা ৰাজীৱ দা আৰু বৌ আপোনালোকে 15 বছৰ হ'ল বিয়া পতা প্ৰেম কৰা 10 বছৰ তাতকৈ বেছি হৈছে এতিয়া 25 হৈ গ'ল দুইটা মিলাই দুইটা মিলাই গতিকে ইমান বছৰে দুইজনে ইজনৰ সিজনৰ লগত আছে ইমান বছৰে ধুনীয়াকৈ আছে হাঁহি ফূৰ্তি কান্দোন নে আপুনি কি কয় বা মোকেই হওক আমাৰ দৰ্শকে হওক কিবা এটা আমাক অকণমান কিবা টিপছ দি থৈ যাওক যে এখন সংসাৰ বা কেনেকৈ আমি ধুনীয়াকৈ চলাই লৈ যাব পাৰোঁ হাঁহি কান্দোনটো থাকিবই বা বাচন বৰ্তন হ'লেও টিং টাংটো লাগিবই আপোনালোকেও লাগে আমি আমাৰ বেলেগ একো নাই চফাৰ লেতেৰা তাৰ মাজতে কিছুমান এনেকুৱা দুই তিনিটামান বস্তু থাকে যোনটো মছলা থাকে সেই মছলাটো মানে কি মছলাটো এইটোৱে চবতকৈ ডাঙৰ মছলাটো হ'ল বিশ্বাস বিশ্বাস কাৰণ চোৱা তেওঁ আমি দুইটাই একেলগে এক্টিং কৰিছোঁ তেওঁ মোতকৈ অলপ আগতে কৰিছে যদিও মোৰো 25 ইয়াৰ্ছ হ'ল মই 89ৰ পৰাই কৰিছোঁ তাৰপিছত মই এতিয়া তেওঁ যেতিয়া সংসাৰ আমি কৰিলোঁ এতিয়া তেওঁৰ তাইত গুৰুৰ দায়িত্ব সেইকাৰণে তেওঁক প্ৰফেচনেলি ল'ব দিলোঁ বস্তুটো মই ছেক্ৰিফাইচ কৰিলোঁ এতিয়া প্ৰফেচনেলি নহয় মোৰ পেচেণ্ট হিচাপে মই মাজে মাজে ক'ৰবাত ক'ৰবাত ওলাওঁ সুবিধা হ'লে ধৰক ঘৰখনো এৰিব লাগিব ছোৱালী দুজনী গতিকে তেনেকৈ মই অকণমান কৰি থাকোঁ তেওঁতো ইমান ঘূৰি থাকে কিন্তু তেওঁ সেইটো ক'ব পাৰি মই মানে সেইটো মোৰ বিশ্বাস আছে তেওঁৰ ওপৰত যে তেনেকুৱা ধৰণৰ কোনো একো হেৰি নকৰে আৰু তেওঁক মই লেতেৰা বুলি কৈছোঁ যদিও তেওঁ অন্তৰখন খুব ভাল সেইকাৰণে তেওঁ কৈছে নহয় কেনেকুৱা কেটেঙা মেটেঙা আছিলে কিন্তু তেওঁক মই সেই তেওঁৰ অন্তৰখন ভাল বুলি তেতিয়াই মই গম পাইছিলোঁ আৰু সেইকাৰণে মই নেৰিলোঁ আচলতে এটা এটা কথা আছে নেৰিলোঁ মানে কি আৰু গমটো পাইছেতো কিবা এটা হ'ব গৈ আছে বিশ্বাস যদি এবাৰ কিবা কাৰণত ভাঙি যায় সেই বিশ্বাসটো আৰু তুমি আৰু কেতিয়া আটাইতকৈ ডাঙৰ বেমাৰ আছে মানুহৰ জীৱনৰ সন্দেহ এবাৰ যদি সন্দেহ কৰিব নালাগে আৰু এনে এটা কথা কি যে পঢ়া শুনা কৰিব যাওঁ যে জাৰি চুলি পকিছে বয়স হৈছে মনটো দেখা নহয় মনটো দেখা গতিকে ধুনীয়া ছোৱালী দেখিলে চাওঁ মিছা কৰি কি ডাল হ'ব ইমান কাপোৰ কানি ধুইছো ভাগে ৰাখিব চেষ্টা কৰো এই জাৰি চুলি গালে মানে মানুহে চাফাকে ৰাখিলেও এই লেতেৰা জাৰি চুলি এই জাৰি চুলি মোৰ বতা খেতি চবে ফোন কৰে ক্ৰ তোমাৰ দাড়ি চুলি তেনেকুৱা আছেনে মই আচ্ছা তোমাৰ এটা কাষ্টিং আছে কাটি দিব বিচৰা গতিকে এতিয়াও যদি মোক খুৱাই আছে গতিকে গতিকে মোৰ খেতি এইটো এটা গতিকে ভাল যে পইচা পানী মই থাকে তাতে ৰাখিম এইটো দেখিবলৈ কিন্তু লেতেৰা তুমি যে বাচন বৰ্তন টুকটা যে ঘৰ কাজিয়া পেচালটো হয় তাৰপিছত ৰাইজক এটা পদক্ষেপ দিব কৈছোঁ যদি আপোনাৰ ঘৰ যদি কাজিয়া পেচাল চলে যদি কাজিয়া পেচাল যদি আপুনি কম কৰিব নোহোৱা কৰিব খুজিছে তেতিয়া এটাই কৰিব চাইলেঞ্চ আমি হলো 303 বন্ধু জানা নহয় থাপ এটা মাৰিলে হল আৰু মহিলা কয় AK-47 আমি থাপ যদি এটা মাৰি চলি থাকিব গতিকে নুফুটোৱাই ভাল যদি বেছি যদি খং উঠে গুচি যাওঁ বাইক লৈ গুচি যাওঁ
খং যে উঠিছে কোন দেখাব কিনে তল হিকি পা বাইক তো মানে খং উঠিছে ঘর উভতি আহিব লাগিব তার ফোন করো যদি ফোন ধরা নাই ছোৱালীজনী ধরেছে এতিয়ালে গম পোৱা গৈছে যে এতিয়ালে মানে পরিস্থিতি এতিয়া মানে কিবা হোৱা নাই কন্ট্রোল হোৱা নাই লাহেকে ফোন ধর কি হল নহয় মানে হব দিয়া থৈ দিওঁ মানে এতিয়ালৈ ঠাণ্ডা হোৱা নাই যদি ফোন আকৌ অলপ চো কৰোঁ কিবা নিব আছে নেকি কিবা নিবলগীয়া আছে নেকি যদি জানো একেজনী কি খায় জানো মানে আজিকালি ভাল মানে মতা মানুহবিলাকে আগতে যেতিয়া প্ৰেম কৰি থাকে বা নতুনকৈ বিয়া কৰে কথাটো কৈছো যেতিয়া ফোন বাজিব চব আড্ডা মাৰি আছে মদ খোৱা আড্ডা চলি আছে কিবা আছে ফোন আহি গ'লে লগে ক'ব বা গাৰ্লফ্ৰেণ্ডৰ আহি কাবা আহি লগে লগে হয়নে কয় নতুন বিয়া পাই তাৰপিছত মোবাইলটো ল'ব এনেকা হেল্ল' নাই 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 এই লগৰবিলাকৰ লগত এইফালে আকৌ চিগনেল দিব থাকিব বাৰু নাই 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 অকণমান এই কথা কৈছে গৈছোঁ গৈছোঁ জানো গৈছ হা জানো বাই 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 কিবা দি লাগে তাৰপিছত লাহে দিন যেতিয়া যাব লাহে লাহে তেতিয়া অলপ যেতিয়া হ'ব কেইবছৰ দুই তিনি বছৰ হ'ল যাব তেতিয়া বোলো কি ক'ব ফোন যদি আহে এই মানুহজনী মানে মোক কামুৰিবে হা কি হ'ল দিয়া দিয়া তোমাক কোৱা নাই বাবা দিয়া হ'ব তোমাক কোৱা নাহে অঁ ৰবা নহয় মিটিঙত আছো নহয় গৈছো নহবা থোৱা হৈ গ'ল এইটো কি আৰু কিবা কিবা চাউল নাই সমগ্ৰ দোকান মই কলিতা দোকান ল'ব পৰা নাই মই গৈ পইচা দি দিম মই গালি পাৰিব তাৰপিছত ইঞ্জিনিয়াৰ কৈছো তাৰপিছত যেতিয়া ল'ৰা ছোৱালী হ'ব মহিলা মাকবিলাকৰ কাৰণে বৰ ভাল যেতিয়া মাত ফুটি ফুটু হৈছে ৰাতি দেৰিকৈ অহা নাই এই বাপেক ফোন লগা ক্ৰিং ক্ৰিং এই মানুহজনী বে কওক কামো এইটো দে দে লাষ্ট টাইম ভাল হেল্ল' সেইটো অস্ত্ৰ তোমাৰ যদি কিবা দৰকাৰ হয় এই অস্ত্ৰটো ল'বা এই বাপেক ফোন লগা যিমানে যি নহওক বাপেক যিমানে বনাহী হওক যিমানে কঠোৰ নহওক কিয় ল'ৰা ছোৱালী মাত শুনা লগে লগে সি ঘূৰি আহিবই লাগিব ঠাণ্ডা যদি নাহে তেতিয়া বাপেকখন হ'বই নোৱাৰে সেই ছোৱালীজনী বা ল'ৰাটো যদি কণ সেই মাতত যদি আনিব পৰা নাই বাপেকক তেতিয়াহ'লে মদতহে তাৰ বেছি সেইটোৱে যি কি নহওক ৰাজীৱ দা আৰু বৌ ইমান সুন্দৰভাৱে আপোনালোকে মোক ৰান্ধি বাঢ়ি খুৱালে ইমান ধুনীয়া এখন উপহাৰ দিলে খাইছো আপোনালোকে খাইছেও সোৱাদো লৈছে নিজে ৰান্ধি নিজে আচলতে মই ৰান্ধিব লাগিছিলে মোৰ পাকঘৰলৈ আহিলে যি কি নহওক অশেষ ধন্যবাদ থাকিলে খুব ভাল লাগিলে আৰু এনেদৰে আপোনালোকে হাঁহি ফূৰ্তিৰে জীৱনটো যেন যাপন কৰি যায় হাঁহি ফূৰ্তি অলপ কাজিয়া পেচাল অলপ কাজিয়া পেচালে অলপ কাজিয়া পেচাল লাগে যদি কাজিয়া পেচাল যদি নহয় সেইখন সংসাৰ নহয় ঠিক আছে দৰ্শকসকল সঁচাকৈ খুব ভাল লাগিলে খুব হাঁহিলোঁ আজি খুব আনন্দ কৰিলোঁ আশা কৰিছোঁ আপোনালোকেও আমাৰ লগতে খুবেই হাঁহিলে ৰাজীৱ দা আৰু বৌক এনেদৰে আপোনালোকে ভৱিষ্যতলৈও মৰম দি যাব আৰু আমাৰ এই অনুষ্ঠানটোকো এনেদৰে মৰম দি যাব আশীৰ্বাদ কৰি যাব আমি আজিলৈ বিদায় লওঁ কিন্তু আমি পুনৰ আহিম এটা নতুন পাভজোৰা লৈ অহা সপ্তাহত তেতিয়ালৈ চাই থাকিব আৰু আমাক মৰম দি যাব ধন্যবাদ খুতৰা মানি মুনি লাইলফা কচু থুৰি পুঠি মাছ কণ্ডি লাহি ঢেকীয়া হাত চতনাই ৰাস ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলে হে ৰাম মা পাতোৱা হাত দুয়ো মিলি মনৰ দুৱাৰ খুলি মৰমৰ কথা কল মৰমৰ ভুকি দিব ভুকৰ মৰমে দিব Supported by ভোগালী জলপান